So guys, देखी से एक होने से हमारा गौरा कॉलेज और गेट कौन बार्थिक किया होता कॉलेज वीक सो एक होने में निकल बना है से और इसलिए बिजी सीजी हो रही है से सो गाइस बर्तमान आम आसोटा कलेज और आम से लड़ाक सैमसन अरिंदम और आम इतना मैं कलेज उक मैं रात ब्लग तो नारो कल कि अलग एने खेली सोने तरह अलग प्रेक्टिस् हल सो स्टार्टिंग ब्लग तो नारो कि बर्तमान भाई क्या देखा और इसलिए चलिए से कबाडी मैंने कबाडी हम इतना डिपार्टमेंटक पीछे गोले गम पा कार कार है सो इतने बहि अलग अपना देखा कि हम खेल और चाँव किमान आको जो आम खेल स्टार्ट आम जाब आम आम डिपार्टमेंट कैरम खेली बार सेमसन नेखिले इफिले कि आम खेल मैंने अक बेकग्राउंड देखा रो कि रोद बहुत रोद दी से बहि आम लाब रेडी से जुलजी टीम निका जुलजी टीम ए कार कार खेल आसान भैया एस टी और जुलजी अ इंग्लिश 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 सो यार ये खेली से सबे स्टार्ट हल लाक और प्लेकटा मैं खेल निकल हमाम डांपार्स डांपार्स
মাজতে এটা দেখাইছো ছোৱালীৰ 100 মিটাৰ দৌৰ। বৰ্তমান আছে আমাৰ জিঅ'লজি ডিপাৰ্টমেণ্টৰ খেল আৰু আমাৰ জিঅ'লজি ছাপৰ্টাৰখিনি ইয়াত বহি আছে। এই মন্দিৰা ছ'চিয়েলজি যিখিনি ইয়াত জিঅ'লজি ছাপৰ্ট কৰে এইফালে সভ্য আছে, এই সভ্য এইফালে চাই দিয়া ধৰিও পোৱা নাই ইয়াক, এইফালে চাহিল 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 আৰু আমাৰ ইয়াত খেল ষ্টাৰ্ট হৈ গ'ল। এই শ্যামলদা আমাৰ বিশালদা ৰেডি হৈছে পুৰা ছাবষ্টিটিউট। মানে হল কি জিঅ'লজি এইখিনি এইখিনি কোন হয় এইখিনি পলিটিকেল কমাৰ্চৰখিনি মানে অল আউট কৰিলে, চ' এতিয়া আকৌ অল ইন হৈছে ইয়াত আৰু 3 মিনিটৰ ভিতৰতে চব খেল খতম। মানে এতিয়া আকৌ ইহঁতক চবকে ইন কৰা হৈছে আৰু এইফালে আহিব এতিয়া জিঅ'লজি জিঅ'লজি আহিব নে ইহঁত যাব এতিয়া। হয় নালাগে কাৰো।
यही नहीं, अभी और सुनिए। शाबाश बेटा, बहुत बढ़िया। एक्साइटमेंटत मैं मैंने भिडिओ पारि गलो कबाडी खेल। सो इतना जोखिनि देखिबो हिखिनि आछे जिकार पिछर, मानने जिकार पिछर दृश्यखिनि इतना देखि पाबो। So guys, বর্তমান মই এতিয়া ঘৰৰ আহি পালোহি আৰু মানে আন্ধাৰে হ'লে আৰু কাবাডী আৰু ভলীত মানে জিঅ'লজি টীমটো উইনাৰ হ'ল। কিন্তু মই এক্সাইটমেণ্টৰ এনেকুৱা হ'ল মানে মই ভিডিঅ' কৰিব পাৰিলোঁ। চ' তাৰে দুটামান ক্লিপ মই দি দিছোঁ বাৰু, গোটেই খেলখনৰ ভিডিঅ' কৰিব নোৱাৰিলোঁ। চ' এতিয়ালৈকে যিমানখিনি খেল হৈছে মানে তাত জিঅ'লজি ডিপাৰ্টমেণ্টে বেষ্ট বুলি কোৱা কৈছে আৰু চবেই। জানো পিছলৈ আৰু কম্পিটিশ্যন আছে, দেখা যাব আৰু কি হয়। কিন্তু চাই ভালেই লাগিলে বাৰু। বাকী আজি কলেজ উইকক মানে গড়গাঁও কলেজৰ কলেজ উইকক লৈ কিনে এনেই সৰু এটা ভিডিঅ' বনাইছিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু বেল আইকনটো দবাই দিব যাতে নিউ নিউ ভিডিঅ' আহিলে ন'টিফিকেশ্যনবোৰ পাই যায়। চ' আজিলৈ ইমানেই আছিলে। থেংক ইউ ছ' মাছ ফৰ ৱাটচিং, বাই।